হাই গাইজ, কিছুদিন আগত এটা মেছেজ ভাইৰেল হৈছিল হোৱাটছআপত। ইয়াত টাচ কৰা আপোনাৰ মোবাইলটো হেং মাৰিব বা টাচ দিছ বল হেংগিং ইয়ৰ মোবাইল। চ' এনেকুৱা ধৰণৰ এটা মেছেজ আহিছিল। চ' আপুনিও জানে এই মেছেজটো আহিছিল আৰু সেই মেছেজটো টাচ কৰাৰ লগে লগে আপোনাৰ মোবাইল হেং হৈছিল বা কোনো ধৰণৰ কাম কৰা নাছিল। চ' এইটো কিহৰ কাৰণে হৈছিল মই আজি আপোনালোকক দেখুৱাম। এই মেছেজটোত ভাইৰাছ আছিল নে কিবা ভাষা আছিল মই আজি আপোনালোকক দেখুৱাম। চ' আপোনালোকে এই মেছেজটো মোবাইলত বনাব পাৰিব। চ' একেবাৰে ইজি। চ' পলম নকৰি ভিডিঅ'টো আগবাঢ়োঁ। তলত দিয়া লাল বাটনটোত ক্লিক কৰি ছাবস্ক্ৰাইব কৰক এছামিজ টেক জ্ঞান চেনেলটো আৰু ঘণ্টিটা বজাই দিয়ক যাতে আমাৰ ভিডিঅ'বোৰৰ নটিফিকেশ্যনবোৰ আপোনালোকে ফ্ৰীতে পায়। আপোনালোকক এই মেছেজটো মোবাইলত তৈয়াৰ কৰাৰ কাৰণে দুটা এপছৰ দৰকাৰ হ'ব। সেই দুটা এপছ একেবাৰে সৰু আৰু সেই দুটা এপছ প্লে ষ্ট'ৰত আছে। আপোনালোকে জাষ্ট ইনষ্টল কৰি ল'ব লাগে। তো প্ৰথমতে আপোনালোকে প্লে ষ্ট'ৰটো অ'পেন কৰি ল'ব। প্লে ষ্ট'ৰ অ'পেন কৰাৰ লগে লগে আপোনালোকে ইয়াত লিখিব টেক্সট ৰিপিটাৰ 10,000 বুলি দিব। ইয়াৰ পিছত আপোনালোকে প্ৰথমে এইটো চিলেক্ট কৰিব। তাৰপিছত আপোনালোকে এইটো ইনষ্টল কৰি ল'ব। তাৰপিছত আৰু এটা এপ সেইটো মই আপোনালোকক দেখুৱাই দি আছোঁ। তো আপোনালোকে ইয়াত লিখিব কেপিটেল লেটাৰত কনভাৰ্টাৰ তো আপোনালোকে ইয়াতে চাৰ্ভাৰছে আইকন আহিছে ওপৰত এইটো। তো আপোনালোকে এইটো ইনষ্টল কৰি ল'ব। একেবাৰে সৰু এপ, দুটা মিলি 5 MB या 6 MB মান হ'ব। তো আপোনালোকে ইনষ্টল কৰি ল'ব। তো ইনষ্টল কৰাৰ পাছত আপোনালোকে চিম্পলি এই দুটা এপ তো আপোনালোকে প্ৰথমটো এপছটো অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত আপোনালোকে চাব পাৰিছে ইয়াত কোনো ধৰণৰ কোনো লিখা নাই। তো আপোনালোকে জাষ্ট প্ৰথমটোত টেক্সটটোত আপোনালোকে মেছেজ লিখিব লাগিব। আপুনি কি মেছেজ লিখে আপুনি ইয়াত লিখিব পাৰে। ইয়াত টাচ কৰা আপোনাৰ মোবাইল হেং মাৰিব। চ' মই টাইপ কৰিম start this message hanging your mobile। তো আপোনালোকে যিকোনো এটা ইমোজি লগাব। ইমোজি লগাৰ পিছত দেখো আপোনালোকে চাব পাৰিছে মই যেতিয়া আৰু এটা মই যদি কিবা আপোনালোকে চাব পাৰিছে মই যেতিয়া টাইপ কৰিছোঁ এইবিলাক নিজে নিজে হৈছে। এই আচলতে এইবোৰৰ কাৰণে আপোনালোকৰ মোবাইল হেং মাৰিব। একচুৱেলি হেং নহয়, এইটো বন্ধ হৈ থাকে, কোনো কাম নকৰে মোবাইল 30 ছেকেণ্ডৰ কাৰণে। তো আপোনালোকে জানে ইয়াত যেতিয়া আপোনালোকে টাইপ কৰিব তেতিয়া আপুনি তলত চাব পাৰি ইয়াত কোড আৰু এইবিলাক লেংগুৱেজ আহে। এই লেংগুৱেজৰ কাৰণে আপোনাৰ মোবাইলটো হেং মাৰিব। চ' আপোনালোকে প্ৰথমত এইটো টাইপ কৰাৰ পিছতে আপোনালোকক আৰু ইয়াতে টাইপ কৰিব লাগিব। ছেকেণ্ডটোত টাইপ কৰি ইয়াতে টাইপ কৰিব লাগিব 8206 আৰু 8207। এই দুটা টাইপ কৰাৰ পিছত আপোনালোকে চিম্পলি ইয়াৰ পৰা মিনিমাইজ কৰি দিব। কৰাৰ পিছত আপোনালোকে টেক্সট ৰিপিটাৰত আহিব ছেকেণ্ড এপছটোত। অহাৰ পিছত আপোনালোকে টাইপ মেছেজ ইয়াত আপোনালোকে টাইপ কৰিব। ইয়াতে টাইপ কৰিব 8206 আৰু 8207 টাইপ কৰাৰ পিছত আপোনালোকে ইয়াতে হাউ মেনি টাইমছ টু ৰিপিট আপোনালোকে ইয়াতে টেন্সটো কাটি দিব। কাটি দিয়াৰ পিছত আপোনালোকে ইয়াতে চিম্পলি 5000 বা 9999 আপোনালোকে দিব পাৰে। চ' মই 9999 দিম 999। আপোনালোকে চিম্পলি ৰিপিটত ক্লিক কৰিব। ৰিপিট কৰাৰ পাছত আপোনালোকে ইয়াতে অলপমান টাইম ল'ব, 1 মিনিট या 1.5 মিনিট। তো মই এইটো ভিডিঅ'টো অকণমান ৰাখি দিছোঁ। যেতিয়া এইটো ৰিপিট হ'ব তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে কিমান বাৰ হৈছে 8206 আৰু 8207। তো আপোনালোকে ইয়াৰ পৰা চিম্পলি কপি কৰিব। কপি কৰাৰ পিছত আপোনালোকে সেই প্ৰথমে এপছটোত যাব কিনে তাৰপিছত আপোনালোকে ছেকেণ্ডত এবাৰ ক্লিক কৰি ইয়াতে এই কপিটো পেষ্ট কৰি দিব। আপোনালোকে ইয়াত টাইম ল'ব কাৰণ এইটো বহুত অভাৰলোড হ'ব, তাৰ কাৰণে ইয়াতে প্ৰেছাৰটো পৰিব, তাৰ কাৰণে আপোনাৰ মোবাইলটো শ্ল' হ'ব। আপোনালোকে একো কৰিব নালাগে আৰু আপোনালোকে চাব পাৰিছে হৈছে
তো আপোনালোকে ইয়াত একো কৰিব নালাগে, জাষ্ট ইয়াৰ পৰা প্ৰথমটো টেক্সটটো মেছেজটো আপোনাৰ ইয়াতে চাইডত দেখিবলৈ পাইছে, ইয়াতে আইকনটোত ক্লিক কৰি কপি কৰি ল'ব। কপি হৈছে আৰু ইয়াৰ পিছত আপুনি বেক টু হোৱাটছএপত গৈ কিনে আপোনালোকে ইয়াতে চিম্পলি এইটো কপিটো পেষ্ট কৰি দিব। তো টাইম ল'ব পাৰে, প্ৰথমবাৰৰ কাৰণে আপোনালোকে টাইম ল'ব। চ' আপোনালোকে যেতিয়া বেলেগলৈ চেণ্ড কৰিব তেতিয়া আপোনাৰ সময় নালাগিব, প্ৰথমত সময় লাগিব কাৰণ এইটো চ' আপোনালোকে চাব পাৰিছে। এইটো যেতিয়া কোনোবাই টাস্ক কৰিব, চ' আপোনালোকে যিকোনো মেছেজ টাইপ কৰিব পাৰে তাতে। তো আপোনালোকক মই আৰু এটা কথা কওঁ, যদি এই মেছেজটো কোনো মোবাইলত কাম কৰিব পাৰে নকৰিব পাৰে, কাৰণ এইটো যদি মই লেপটপত বা কম্পিউটাৰত বনালোহেঁতেন তেনেহ'লে সকলো মোবাইলতে কাম কৰিলেহেঁতেন। চ' থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে।